আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অসমৰ জনগণলৈ সেৱা জনাইছিল। আমি অসম ভাৰত সংঘাতৰ শান্তিপূৰ্ণ ৰাজনৈতিক সমাধানৰ যি আলোচনা চলি আছিল, এই আলোচনাত ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বই যিবিলাক প্ৰতিশ্ৰুতি দিলে, অংগীকাৰ দিলে, সেইখিনিত আমি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতৃবৃন্দই সন্মত হৈছোঁ আৰু তাত সেই সন্মতি অনুসৰি আমি তেখেতসকলৰ ওচৰত এই গোটেই এগ্ৰিমেণ্টখনত আমি চুক্তিত স্বাক্ষৰ কৰি আহিছোঁ আৰু ইয়াৰ বাবে বৰ্তমানৰ যি চৰকাৰৰ যি নেতৃত্বত আছে আৰু অসম চৰকাৰৰ ইয়াত বহুত ভাল সহযোগিতা আছে, সেইটো কাৰণতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আপোনালোকৰ মাধ্যমেদি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পুনৰবাৰ সদৌ উঠিলৈকে ইয়াত আহি পিনি সমবেত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বাকী এখন আমি কলাক্ষেত্ৰত যাম তিনিটা বজাত বিস্তৃতভাৱে আপোনালোকৰ সৈতে কথা বতৰা পাতিম। এতিয়া ইয়াত আমি তালৈ বুলি আগবাঢ়িছো। সমালোচনা হ'ব, সমালোচনা হ'ব, তাক সেই সমালোচনাক আমি আশীর্বাদ হিসাবে আমি গ্রহণ করছো। চুক্তি সুন্দর দিছে, অসমৰ মৌলিক সমস্যাসমূহ পথ প্রশস্ত করব, সমাধানের কারণে পথ প্রশস্ত করব। আর আমি হেরিলকে গৈ আছো, কলাক্ষেত্রলৈকে গৈছো, তাতে প্রেস মিট হব, তাত মানে ডিটেলস কোৱা হব। এই চুক্তি কিমান সোনকালে রূপায়ণ হতো আপনাদের বিচার? সোনকালে রূপায়ণ হব, অলরেডি মানে চিফ মিনিষ্টারও এসুরেন্স দিছে, খুব কম সময়ের ভিতর ই ইমপ্লিমেন্ট হব বলে এসুরেন্স দিছে। কি কব বিচার? এই মুহূর্ত বিরল মুহূর্ত, তাতে কম সব, তাতে কব বিরল মুহূর্ত, তাতে কব বলে কইছে, মই সব কথা কইছো, এ মোর কব লাগা একই নাই। তথাপি এই মুহূর্তে কি কব বিচার? রাইজন দেখি রাইজন দেখি ভাল লাগে। কয় যে অসমৰ ৰাইজ ইয়াৰ ওপৰত সন্তুষ্ট হৈছে, পৰৱৰ্তী পৰ্যায়ত ভাল, আমি এটা ভাল খবৰ লৈ আহিছোঁ, এইটো মানে সব ঠিকে আছে। আৰু প্ৰেছত যিহেতুকে প্ৰেছ মিট পাতিছে, তাতে সকলো কথা গম পাব। আমি আশা পাই, আমি ব্যক্তিগত আমি সুখী, আমাৰ চুক্তি ভাল হৈছে। সেইটো প্ৰসংগত আপোনালোকে প্ৰেছ মিটত গোটেই কথাখিনি জানিব পাৰিব। কৰোচোন মানুহে নাপায় দূৰৰ পৰা দূৰৰ পৰা মানুহ নাপায় দূৰৰ পৰা